ফেয়াৰৱেল আছে, কলেজ লাইফ খতম আৰু ত এই লগৰটোৰ ৰুমত আহিছিলোঁ। ৰুমৰ পৰা এতিয়া আকৌ যাম কলেজলৈ, কাপোৰ চেঞ্জ কৰিবলৈ আহিছিলোঁ মানে, এতিয়া যাওঁ। তাহলে এতিয়া গৈ পিনে লগ পাই আছোঁ কলেজত চবকে, গৈ আছোঁ এতিয়া বাইকত। এই মানে বোকা বোকা ৰাস্তা আৰু উপায় নাই, বৰষুণ বতৰ। এইটো এইটো গাৰ্লছ হোষ্টেল ন, গাৰ্লছ হোষ্টেল বোকা বোকা ৰাস্তাদি গৈ আছোঁ। আজি কলেজীয়া শেষৰ দিনত, মানে শেষৰীয়া দিনত আজি ইয়াত ফটোগ্ৰাফী চলি আছে। মাথো ৰৈ যাব স্মৃতি হিচাপে। এইটো আমাৰ ফটোগ্ৰাফাৰ, এইটো ফটোগ্ৰাফাৰ ফটোগ্ৰাফী কৰি আছে এইফালে, এইটো চাব পাৰিছে। আমাৰ খাতা অষ্ট্ৰেলিয়াৰ পৰা আহিছে। কলেজীয়া জীৱনটো শেষ হ'ব লৈছে, আপোনাৰ অনুভৱ কেনেকুৱা জানিব বিচাৰিছো। ভাল লাগিছে, বেয়া লাগিছে। আজি কলেজীয়া জীৱন শেষ হ'ব লৈছে, দুখামান কৈ দিয়া কেনেকুৱা লাগিছে ফিলিংছটো? ঠিক আছে, তেখেতৰ অনুভৱটো জানিব পাৰিলোঁ। আজি আমাৰ কলেজীয়া জীৱনৰ শেষ দিন, আজি কলেজ শেষ হ'ব। আপোনাৰ মনৰ অনুভৱটো কেনেকুৱা লাগিছে কৈ দিব। আমি যামগৈ কাৰণে আপোনাৰ অনুভৱটো কেনেকুৱা কওক এতিয়া। তোমালোকে গ'লেও যদি তোমালোকক মই যদি কিবা গালি চালি পাৰিছোঁ, নাই নাই সেইটো আপোনাৰ ডিউটি আৰু এইটো। Oh,
আজি কলেজ এই চোৱা আকৌ ইণ্টাৰভিউ এটা কৰি দিয়া লাষ্ট মেচ আজি কলেজ শেষ হ'ব লাগিছে তোমাৰ অনুভৱটো কেনেকুৱা লাগিছে এইটো কৰি দিয়া লাষ্ট এজনী বহুত লাষ্ট কৰিছে এইজনী ক'ব এতিয়া ক'লা আছা কিয় কৈ দিয়া অঁ আজি আজি আমাৰ কলেজীয়া জীৱনটো শেষ হ'ব লৈছে তোমাৰ অনুভৱটো কেনেকুৱা লাগিছে ঠিক আছে হ'ব দিয়া আৰু বেয়া লাগিছে গম পাইছোঁ একো ক'ব নোৱাৰিছা ইমান দুখ লাগিছে তাৰ তোমার